एकदम स्वादिष्ट चिकेन बनाबले एया चिकेन मसाला ग्रेवी तो तैयार करी आसी तेल बिराद गरम होबो दिसु होरियर तेल आते प्याज भाजिसु आरो प्याज भाजि गेले बिलाइयो गुटिखिनि पेलाय भाजि दिसु तार पिसत दुई पेलाय सालनी दुधुआ शुकुवाई तक মানে পানী নিজৰাই থোৱা চিকেনখিনি ইয়াত দি এয়া গোটেই পিচি লোৱা মছলাখিনি গৰম মছলা আৰু আমাৰ জিৰা জালুক যিমানখিনি আছে ইলাচি সকলোবিলাক দি ভাজি পেলাই এয়া অৱশেষত এয়া ইমান ধুনীয়া হৈছিল নহয় এই দোকান কিছুমান থাকে নহয় পিচাই দিয়ে মিক্সিৰে গোটেই মছলাখিনি এনেকৈ পিচাই আনিছিলোঁ এই পেকেটবিলাকৰ নাই এইটো অলপ বেছি কাঢ়া হয় ভাল হয় গৰম মছলাও দিয়ে আৰু বেলেগ জিৰা জালুকবোৰো দিয়ে থেংক ইউ ফৰ ৱাটচিং মাই ডিয়াৰ ভিউৱাৰ